গুড ইভিনিং ফ্রেন্ডস, ওয়েলকাম টু নিউ ব্লগ। ব্লগটো আজি স্টার্ট কৰিছোঁ জানুৱাৰী 2 তাৰিখ আৰু এতিয়া বাজিছে সন্ধিয়াৰ 6টা আৰু অকণমান ৰেষ্ট ল'লোঁ। লৈ পেলাই এতিয়া উঠিছোঁ আৰু এইটো কিবা এটা হৈছে মিন্ত্ৰা, এইটো কিবা এটা হৈছে এমাজন। চ' কি কি হয় মই আপোনালোকক দেখুৱাই দিওঁ। চ' প্ৰথমতে চাওঁ ডাঙৰ পেকেটটো যিটো আছিল মিন্ত্ৰাৰ পৰা। এইটো কি হয় মই নিজে নাজানো, চাওঁ ৰ'বা ইয়াতে কি আছে। ইয়াতে আছে বায়'টিকৰ টি ট্ৰী ফেচ ৱাশ্ব। আচ্ছা, এইটো তাতে অৰ্ডাৰ দিছিলে ফেচ ৱাশ্ব আমাৰ কাৰণে। আৰু এইটো হ'ল এমাজনৰ এইটো টিকলু চাইৰ কিবা এটা আহিছে। এইটো কি হয় নেইল ফিক্স বাইট নমো। এইটো হ'ল নানুৰ বিটাৰ টেষ্টিং নেইল পলিছ। আই হোপ এইটো দি কামত আহিব। ইয়াতে লিখা আছে এণ্টিবায়'টিক টেষ্ট হয়, ডিছকাৰেজেছ নেইল এণ্ড কিউটিকল বাইটিং, হেল্পছ ইন নেইল গ্ৰ'থ। উপায় নাপাই পেলাই মানে এইটো বস্তু লৈছোঁ আৰু হোপফুলি এইটো কামত আহিব, কাৰণ তাই লেফ্ট হেণ্ডৰ এই দুটা আঙুলি অন্নবৰ্ণৰ এনেকৈ থাকে, খাই থাকে একদম আঙুলিকেইটা বেয়া হৈ গৈছে আৰু হেবিটটো বেয়া হৈছে, দাঁতকেইটা বেয়া হৈ যাব ন, উজলা হৈ যাব। চ' এইটো লগাই দিম, চাওঁ কি হয়, কামত আহে নে নাই, কিমান তিতা। She sucked her fingers and then her reaction was like, and now she has to do kulu kulu. Yeah, Rahi Minor favorite Sumba ahise. Aru Sumba Rahi Minor birthday gift dise. Wow, princess frog, dazzling. Logot eta bag u ase, iman duniya. Chalo dura pa dekhai diu. বাবা, তাই একদম হাঁহি শকত আছে, ইমান ধুনীয়া মই পালো নে, এনেকুৱা শক এটা খাই গৈছে ৰে, ইমান ধুনীয়া ন, জিলিকি আছে একদম। বাবা ৰাহি ৰাহি, গোটেইকেইটাৰে বেয়া চৰ্দি হৈছে, একদম লাগি আছে। আৰু মানে মোক কৈছিলে কিবা এটা বস্তু লৈ আহিবলৈ, মই এইফালে লেপটপত বহি কিবা এটা ঠিক কৰি আছোঁ, ইমান কমপ্লিকেটেড বস্তুটো মই ঠিক কৰিব পৰা নাই, বহুত দেৰি হৈ গ'ল। চ' আল্টিমেটলি এতিয়া উপায় নাপাই পেলাই দুটা বস্তু বনালে, মালপোৱা আৰু পকৰি বনাইছে, লগত চচ আছে আৰু গৰম গৰম চাহ আছে। এইটো ৰাহিমাইনা, ৰাহিমাইনা চুম্বাৰ লগত ফুফু দি আহিলে তলৰ পৰা। এণ্ড দ্য বিটাৰ নেইল পলিচ ইজ ৱৰ্কিং এণ্ড শ্বি ইজ ভেৰি ডিষ্টাৰ্ব ৰাইট নাও, এজ চুন এজ শ্বি পুটছ দিছ ইনচাইড শ্বি ডাজ লাইক অল। Hopefully this habit will go now. Fingers crossed. Aba kunle tu kuni ma dinu vlog pindiche. Chana pele chao ki ase hatot? Are bagu ase, eta sumbai dia dekhun. Ko jua dhunu putola? Ko jua manu? Baba. Good morning friends. Aji hol January 3 tarikh. বুধবার আর অকমান আগতে এটা 9টা বাজিছে রাতিপার, রাহিক সুজি খুয়াই দিছিলে, ইমান বদমাসজনী, এনেকে ইচ্ছা করে করে অ অ অ গুটতে বন্ধ করিলে। এখন এসটিসি নতুন ইলেকট্রিক বাস দেখা পাই গেল আজি, মামা সিসি কইব গৈছে। এরিয়া বুধবার জানুয়ারি 3 তারিখ সন্ধিয়ার 6:45 হয়েছে একচুয়ালি, আর আজি দুটা পার্সেল আহিছে। কি আছে চাওঁ ৰ'ব, ওইটো ফ্ৰেজাইল বুলি লিখা আছে, পেলালোৱে মই, চাই লওঁ। এটা আহিছে এমাজনৰ পৰা আৰু এটা মিন্ত্ৰাৰ পৰা। আমাৰ ধাৰ্মিক ছোৱালীজনী খালি ভগৱানৰ তাতে ধূপ বিচাৰি ফুৰে। আৰু ফ্ৰেজাইল যিটো এমাজনৰ পৰা আহিছে সেইটো কি হয় চাওঁ। অ'কে, গট ইট, এইটো তাপ্তি এপল চিডাৰ ভিনেগাৰ, ৰাতিপুৱা খাইগৈ। আৰু মিন্ত্ৰাৰ পৰা যিটো আহিছে সেইটো হ'ল এটা পেণ্টিন শ্বেম্পু। আমাৰ শ্বেম্পুটো শেষ হৈ গ'ল কালি, চ' কালি অৰ্ডাৰ দিলে আজি ডেলিভাৰী দিছে, কিয় মজাই মাজি, ডিছকাউণ্ট ভি লো, ডেলিভাৰী ভি ঘৰ মে লো, ওপৰ চে নেক্সট ডে লে লো, কবি কবি চেম ডে ভি লে লো, বল্লে বল্লে, অনলাইন জিন্দা পাত। এতিয়া অগ্নি পৰীক্ষা আছে তাপ্তিৰ, কাৰণ ৰাহি মাইনাক খুৱাব এতিয়া, আৰু ৰাহি মাইনাৰ কাৰণে আপেল আৰু ভাত আৰু গাখীৰ মই বাতি এটা বনাই পেলাই মাক দি দিছোঁ, মাম্মাক।
জেঠিমা কি যাম? জেঠি বলা হ্যাঁ, কোনে কোন কে? কালি যাম দিয়া জেঠি, তাতে জেঠি আইতা তাত কালি যাম দিয়া দে। বলা আপেল খাই লও, বলা আহাম্বা হব দিয়া, তুমি আপেল খাবা বলা। বহুত কনজেশ্যন হৈ আছে এইকেইদিন, মই দৌৰিব যোৱা নাই কিবা কিবি কাৰণত। আজি ভাবিছোঁ এপাক দৌৰি আহোঁ, অলপমান ৰিলিফ পাম চাগে। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া 10:10 বাজিছে জানুৱাৰী 3 তাৰিখ, কালি জানুৱাৰী 4 তাৰিখ আমি বঙাইগাঁও যাম। আমাৰ বিহু হলিডে ষ্টাৰ্ট হৈ গৈছে, চ' তাৰ কাৰণে আমাৰ বেগ চব পেক। এইটো এটা বেগ, ইয়াতে লেপটপ আৰু আমাৰ কিবাকিবি অফিচৰ বস্তুবিলাক, তাতে কিবাকিবি কলেজৰ বস্তু আছে। এইটো ৰাহি মাইনা খেলি আছে, আৰু এইকেইটা হ'ল বেগ। ইয়াতে ৰাহিৰ কাপোৰ আছে, ইয়াতে তাপ্তি আৰু মোৰ কাপোৰ আছে, ইয়াতে আমাৰ গৰম কাপোৰ চুৱেটাৰখিনি আছে, ইয়াতে আৰু কিবাকিবি ভৰাব আছে। এইটো ৰাহিৰ ডাইপাৰ, এইখিনি কিবা তাপ্তিৰ পাৰ্চনেল বস্তু। গান শুনি আছে তাই না, এনেনে আৰু তাপ্তি এতিয়া কিবা এটা বনাব। ইয়াতে তেল গৰম হৈছে, তেলখিনি ভালেই গৰম হৈছে। তাপ্তি মানে এইফালে অলপ কিবা ব্যস্ত হৈ আছে চাফ চাফাইত। তো বনাব মানে এই অকণমান চিকেন আছিলে আগৰে, আৰু ইয়াতে কি আছে, ইয়াতে অকণমান বনাই থোৱা চিকেন আছে। চ' এইখিনি ভাজি ল'ব, ভাজি পেলাই লাষ্টত দুইটা মিলাই দিব। আৰু তাৰ কাৰণে মই অকণমান পিঁয়াজ আৰু আলু কাটি দিলোঁ তাপ্তিক। গুড মৰ্ণিং ফ্ৰেণ্ড, জানুৱাৰী 4 তাৰিখ, এতিয়া 8:47 বাজিছে। ৰাতিপুৱা আমি ঘৰৰ পৰা ওলাই আহিলোঁ, আমাৰ ডেষ্টিনেশ্যন হ'ল বঙাইগাঁও, যেনেকৈ আপোনালোক কৈছিলোঁ। আৰু যাওঁতে আমি জেঠীৰ ঘৰত সোমাই যাওঁ। এতিয়া জেঠীৰ ঘৰত আছোঁ আমি, সেইফালে জেঠি একদম গৰম গৰম ৰুটি খুৱাই পঠাব বুলি প্ৰস্তাৱটো দিলে, সেইটো মানে শুনি পেলাই না কৰিব নোৱাৰিলোঁ। একদম গৰম গৰম তেল পিঠা ভাজিছে, এয়া ৰুটি বনাই আছে জেঠিয়ে। ৰাতিপুৱাতে আমাৰ কাৰণে একদম ঢেৰ আয়োজন, কষ্ট হ'ল। সেয়া জেঠা গৰম গৰম ৰুটিৰ লগত একদম ছোলে, মোৰ একদম মোষ্ট ফেভৰেট। জেঠিয়ে বনোৱা টেষ্টি টেষ্টি আচাৰ। জেঠা আমাৰ লগত যাবনে নাই আজি? বঙাইগাঁও যাবনে আমাৰ লগত? এইটো কাষ্টাৰ্ড উইথ ফ্ৰুটছ, তাতে তামাম ফ্ৰুটি ন। হেল্ল' ফ্ৰেণ্ডছ, আহি পালে এতিয়া 10:10 বাজিছে, আমি জালুকবাৰী পালোঁ। জালুকবাৰীত অকণমান ফল ল'লোঁ, আপেল আৰু সেই কিবা আপেল বগৰী এটা থাকে যে ডাঙৰ ডাঙৰটো, সেইখিনি ল'লোঁ। লৈ পেলাই এতিয়া ঘৰলৈকে গৈ আছোঁ, আৰু এক পিছ এনেই কাটি দিলোঁ ৰাহি, অলপ খাওক এওঁ এওঁ কৰি আমনি কৰি আছিলে খাই থকা খাই যদি। খোৱাটো এনেও বৰ ভাল নহয় তাই। চ' এতিয়া এই শৰাইঘাট দলং উঠিলোঁ, আৰু টাইমটো একজেক্টলি 10:12, চ' গৈ থাকোঁ। ভাবিছোঁ আজি হাজো হৈ পেলাই অভয়পুৰী হৈ যাম। আজি জেঠিয়ে জেঠিৰ তাত যাওঁতে এটা চকলেটৰ পেকেট দিলে, কেডবেৰীৰ ক্ৰীম এগ টুইষ্টেড, ৰূপম দাই আহোঁতে আনি দিছিলে বোলে, খুলি চাওঁ ৰ'ব। দেখিবলৈতো আমাৰ নৰ্মেল কেডবেৰীজৰ নিচিনা, এতিয়া টেষ্ট কৰি চাওঁ। কেনেকুৱা চফ্ট, কেনেকুৱা টেষ্টি। চাপটি আগতে খাই ল'লে স্মাইল দি আছে মিচিং মিচিং, আৰু আহি মানে পুৰা টোপনি। মোৰ গালি মই বহুত খিচখিচ হৈছে, 2 টকা এটা হাতত লৈ আছোঁ, ভিক্স কিট গলি ল'ম। 40 কিলোমিটাৰমান আহিলোঁ, এখন ফাৰ্মাচী নাপালোঁ। এতিয়া হপফুলি এটা পাই যাম, কিবা টাউন এখন পাইছোঁ। সেইটোতো মুখত দিয়াৰ লগে লগে শেষ হৈ গ'ল। এইবাৰ তাপটি আৰু এটা দিছে ডেকাৰ, আৰু এটা কিবা ফাজ এটা দিছে, এইটো ক্ৰাঞ্চি বাইট, ঢেৰ আছিল মানে কোৱালিটি ভাষ্ট ডিফাৰেঞ্চ। কিটো টুৱাৰ্ল চকলেট খাওঁ মাজে মাজে, কেডবেৰীজৰে বেছিকৈ খাওঁ, কিন্তু ইয়াতে যিটো টেষ্ট পাওঁ, যিটো টেক্সচাৰ পাওঁ, এইটো বহুত বেলেগ ডিফাৰেঞ্চ। ইমান ছফ্ট আৰু ইমান মানে বেলেগ ধৰণৰ টেষ্টটো, একদম মেল্ট ইন দ্য মাউথ বুলি কয় যে, এক্সেলেণ্ট কোৱালিটি। বহুদিন পিছত আকৌ চবেই একেলগে এসাঁজ খাবলৈ বহিছোঁ। ৰাহি আজি ঢেৰ মানুহ দেখা পাইছেতো, সেইকাৰণে মানে শুবলৈ একদম মন কৰা নাই, আৰু ককাকে এতিয়া গান গাই গাই শুৱাব চেষ্টা কৰিছে। ভাইনি মনে মনে এটা ক্লিপ দেখাই দিওঁ আপোনালোকক। এতিয়া 2:30 বাজিলে, ভাত খালোঁ আমি। আৰাম লৈ আছা তুমি হা ককা গুদি, আৰাম না মানুহ?
হ্যালো ফ্রেন্ড, এটা বাজিছে 7। আরে ঘড়িবা বন্ধ হো গিয়া, মনে হয়েছে 7টা বাজে যে, ঘড়ি কাটা কেটা উল্টা পুল্টা কেউ লাগিয়ে আছে। এটা বাজিছে 6:26 PM আর আমার এটা চাই টাইম, আর চাই লগত স্পেশাল বিস্কিট একটা পাইছো, এটা হল ওপেন সিক্রেট নো এডেড ময়দা হোয়াইট চকো ক্যাশিউ নাটি কুকিজ লোডেড উইথ নাটস। ওয়াও, খুলি চাও কুকিজটো এনেকুৱা চাওক, দেখিবলৈ বিৰাট ধুনীয়া এইটো। এইয়া বা পুৰা ড্ৰাই ফ্ৰুটছ দি ভৰ্তি, ইমান ধুনীয়া দেখিবলৈ। মায়ে বনাইছে স্পেচিয়েল লাড্ডু ড্ৰাই ফ্ৰুটছ আৰু অ'টছ দি পেলাই আৰু গুড়। অঁ খাই চাওঁ, ভেৰি নাইচ। আলমণ্ড, কাজু, কিচমিচ, মগজ, গুড়, অ'টছ আৰু গুড ইভিনিং ফ্ৰেণ্ডছ। এতিয়া 7:34 বাজিছে, এয়া ৰাহি মাইনা, এয়া মই, মা আৰু তাপ্তিও আহিছে আৰু আমি অকণমান শ্বপিং কৰিবলৈ আহিছোঁ এতিয়া। তো বৰ্তমান তাপ্তিহঁতে সোমাইছে, এইটো হ'ল বাজাৰ ইণ্ডিয়া, আৰু ইয়াৰ আগতে আমি সেইফালে গৈছিলোঁ, এইটো কলকাতা বজাৰ। তো তাতে নাপালে আৰু তাৰপিছত বজাৰ ইণ্ডিয়া আহিছোঁ, চাওঁ ইয়াতে বিচৰা বস্তুটো পাওঁ নেকি। নামনো নটা বাজিবলৈ 5 মিনিট, আমি মাইনা চাই আহিলোঁ, মানে মোৰ কাজিন ৰাণাদাৰ ছোৱালী হৈছে আজি। তো হস্পিটেল গৈছিলোঁ আৰু ৰাহি মাইনাও বহুত ভাল পালে, বেবি দেখা পাই পেলাই কোচত ল'বলৈ বহুত মন তাৰ, যেতিয়া আৰু আজি জন্ম পোৱালিটো কেনেকৈ লয় ন। তাৰপিছত আহিলোঁ, আহোঁতে আকৌ এয়া আলু চপ আৰু এয়া পকোৰা সেইখিনি লৈ আহিলোঁ, গৰম গৰম খাই আছোঁ। আৰু ইফালে ৰাহি খেলি আছে, তাই মানে অকণমান টোপনিও ধৰিছে, কিবাকৈ অকণমান খাই গ'লে তাই একদম ৰাতিপুৱালৈকে শুব আৰু টেনশ্যন নাই, তাই কৈছে এই টোপনিতে খেলিছে আৰু কিবা কিবিকৈ। আৰু ৰাতিৰ কাৰণে কিবা আয়োজন চলি আছে ইফালে লেডিজৰ, বন্ধাকবি আলু ভাজি এটা হ'ব গম পাইছোঁ। অঁ মই যে কৈছিলোঁ এটা বগৰী আনিছোঁ বুলি, এইটো আপেল বগৰীটো, এইটো দেখিবলৈ এইটো নহয় ঠিক, এইটো এইটো চাওঁ, এইটো আপেলৰ নিচিনাই দেখিবলৈ কিন্তু বগৰী হয়। এনেকুৱা খাই চাইছা, ভাল ন, মিঠা ন? অঁ আৰু ইয়াতে দালি বহাইছে, দালিত কিবা দিছে, এইখিনি বিলাহী, পকা পকা বিলাহী, এইখিনি আমাৰ গছৰ ৰহদৈ, আৰু এইটো স্কোৱাচ, আৰু এজনী ৰাহি মাইনা। এই এইটো গোটেই পানী পৰিব, এইটো নচুবা, এইটো বেয়া হৈছে। আমাৰ ছোৱালীজনী খোৱাত ইমানেই ভাল, আপোনালোক দেখুৱাই আছোঁ কেনেকৈ খাই আছে। এয়া মাকে খুৱাই আছে তাইক কল আৰু ভাতৰ মিক্সিত মৰা পেষ্ট, তেখেতে খাই আছে কিন্তু খাবলৈ আকৌ ইফালে আইতাকে পানী আনি পেলাই পুতলাক গা ধুৱাই ধুৱাই দেখুৱাই আছে, আৰু সেইফালে পেহীয়েকে ভিডিঅ'ত কথা পাতি আছে আৰু মোৰ কোচত বহি আছে। মানে ইমানখিনি তাইক মানে কৰিব লগা হৈছে, অকণমান 3-4 চামুচমান কল ভাত খুৱাবলৈ। এইটো মই এইটো কাৰণে শ্বট ল'লোঁ যাতে ৰাহিয়ে ডাঙৰ হ'লে গম পায় তাই কিমান কষ্টকে খুৱাবৰ কাৰণে কিমান কষ্ট কৰা হৈছিল চবৰে, চবেই মিলি পেলাই তাই যাতে গম পায় সেইটো কাৰণে কৰি থ'লোঁ। আজি শুকুৰবাৰ জানুৱাৰী 5 তাৰিখ, ৰাহি একদম বঢ়িয়া বস্তু এটা পাই গ'ল, কি ধুনীয়া জোতা, আগৰে আছিলে তাই ফিটিং হোৱা নাছিলে, আজি ফিটিং হৈছে, বা বা কি ধুন লাগিছিলে জোতাটো। গুড মৰ্ণিং, 9:40 বাজিছে এতিয়া আৰু মই মুৰ্গী ল'ব আহিছোঁ কাৰণ আজি আমাৰ ঘৰত আলহী আহিব। গুড আফটাৰনুন ফ্ৰেণ্ডছ, 12:15 বাজিছে, ৰাহি মাইনা আমাৰ আৰু মই বল খেলি আছিলোঁ, এইবিলাক দেখিছে দাগ, তাই বেছি সৰু, এনেই হাতত লৈ দলিয়াই দিলে। তাৰপিছত সেইফালে আমাৰ পদিনা ধনিয়া এইবিলাক আছে যে, পদিনা লৈ পেলাই এনেকৈ ধুই পেলাই মুখত দি দিছোঁ, তাই খালে টেঙা টেঙা বুলি খালে যে পদিনাটো। আৰু এতিয়া কমলা জুচ বনাই তাইক এইটো দি দিম, তাই জুচি খাব এতিয়া। এইটো বল আছিলে, বলটোতে খেলি আছোঁ। আৰু এইখিনি মায়ে বনাইছে ফুলকবি আলু ভাজি, আৰু এইখিনি আলু আৰু কোমোৰা আছে, এই আলু আৰু কোমোৰা দি আজি স্পেচিয়েল চিকেন বনিব। সেইখিনি চিকেন ৰাতিপুৱাই লৈ আহিছিলোঁ, দেখুৱাইছিলোঁ আপোনালোকক, তাৰ কাৰণে পিঁয়াজ কাটি থোৱা আছে, আদা নহৰু খুন্দি থোৱা আছে। আৰু বম ফুটোৱা দৰ্জাত, আৰু মই আদা এটুকুৰা পুৰি লৈছোঁ গেছত, ইমান শুকান কাহ হৈছে মোৰ, আৰু খাই আছোঁ। আৰু তাই এতিয়া বলটো জংঘলত পেলাব, জংঘল মানে সেই পদিনাখিনিত পেলাই আকৌ উঠাই লৈ আহে। খাবা ৰবা মই দি আছোঁ।
ধুই দিম ৰবা, ভাল চাই পুতিন, মই ধুই দি আছোঁ দেই। ভালেই বাৰু, এইবিলাক বস্তু খালে খোৱা। পানী দেখিলে ৰখিবই নোৱাৰে। আইফালে আইফালে জোতা ভিজিব, বম ফুটা বম ফুটা, বলটো দি হাতখন মুচি লোৱা এনেকৈ চামুৰ গাত, ইয়াতে পাপাৰ গাত মোচা। হ'ব দিয়া, আহা এতিয়া বল খেলিম, আহা। বাবা বল বম ফুটিব। জোতাযোৰ এক চাইজ ডাঙৰ হৈছে তাই। সেইদিনাখন কিনিলোঁ বাটাৰ পৰা, মাকে এক চাইজ ডাঙৰে কিনিলে আৰু বেছিদিন হেৰি কৰিব পাৰে বুলি। অকণমান দৌৰিবলৈ অসুবিধা পাইছে পোৱালিটো। বাবা বম ফুটিছে, আনিব নালাগে বুলি নিজে গৈছে আনিব। একো নাই বাৰু, কাইট চাইট নাই যিহেতু। আহা আইফালে, আহা জংঘলত খেলিবা। নানু টু ইয়াৰ্ছ হৈ গ'ল, জানেও আৰু তাই। আই ভেলা উঠি আহ, এই পাথৰ নহয় শামুক, এইফালে উঠি আহা, পাথৰ নহয় শামুক হয়, এইফালে আইফালে পাথৰ আহ। এতিয়া পাপা বম ফুটাব দেই, পাপা বম ফুটাব এতিয়া। পাপা দ্য গ্ৰেট লেগ স্পিনাৰ হেভিং জিৰ' উইকেটছ ইন হিজ কেৰিয়াৰ, টাৰ্গেট ইজ দ্য লেফ্ট উইং, লেট চি ডেট। বিভিন্ন ৰঙৰ ফুল আছে, এইটো ব্লুইছ পাৰ্পল টাইপৰ, এইটো ৰেড কালাৰ, এই পোৱালিকেইটা য়েল্ল' কালাৰ, এইকেইটা ৰেড কালাৰ। বগৰী লাগিছে চাওক, ইমান বগৰী হৈছে, এইবাৰ ভালকৈ খাব পাৰিব। কাপটোতো বহুত ভাল পায়, হয়তো আকৌ জংঘলত গ'ল। আৰু তুলসী, এইফালে তুলসী য'তে ত'তে, সেইডাল পুলি মানে য'তে ত'তে তুলসী দেখিব। এইবিলাক হোৱাইট কালাৰ ফুল, য়েল্ল' কালাৰ ফুল, ৰেড কালাৰ ফুল, পিংক কালাৰ ফুল। এইফালে তুলসী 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 আৰু মানধনীয়া, মানধনীয়া বুলি দেখিছেনে? গোটেই ভৰ্তি গুৱাহাটীত ইমান দাম দি ধনিয়া খাওঁ, গাত লাগে কিবা। তুলসীও খাবলৈ নাপাওঁ চৰ্দি হ'লে। সেইফালে চাওকচোন মানধনীয়া, য'তে ত'তে সেইবিলাক টেঙেচি টেঙাটো আৰু চব য'তে ত'তে হয়ে। আৰু তুলসী চাওক নিজে হৈছে, এইবিলাকবিলাক ৰোৱা নাই। বাছটো বাছো আজি গুৱাহাটী যাব, ভাবিছিলোঁ বিহুত একেলগে থাকিব, কিন্তু আমি বিহুত ইয়াৰ পৰা গুৱাহাটী যাম, বাছো বিহুত গুৱাহাটীৰ পৰা ইয়ালৈ আহিব। বাছো দাদা হৈ গ'ল, বাছো ডাঙৰ এতিয়া, ডাঙৰ ল'ৰা। এফালে জুলু জুলু, ইমান মই চালাড বনাই আছোঁ, আৰু এইফালে আমাৰ খানা ৰেডি হৈ গ'ল। ইয়াতে আছে কবি আলু আৰু কি বস্তু এইটো, কেপচিকাম ভাজি। ইয়াতে ভাত, এইটো হ'ল, এইটো ভাত, এইটো হ'ল দালি, আৰু এইটো হ'ল মেইন বস্তু চিকেন, এইটো মাছ, বিলাহী মাছ। এইফালে গান শুনিছে, ৰাহিক ভাত খুৱাই আছে। এয়া মামা, এয়া মামি। কোমোৰা দি চিকেনটো ইমান টেষ্টি হৈছে, হাঁহৰ নিচিনা হৈছে। যিমান চিকেনটো আনোতে উইথ স্কিন আনিছোঁ, চিকেন স্কিনটো যেনেকৈ পুৰি দিয়ে যে, কি টেষ্টি হৈছে খাবলৈ। লাগিছে তুমি নিজে বনোৱা চিকেন। হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং। জানুৱাৰী 5 তাৰিখ শুকুৰবাৰ, এতিয়া বাজিছে 6:50, আৰু এতিয়া আমি ৰাহি মাইনাৰ আকৌ এবাৰ বাৰ্থডে চেলিব্ৰেট কৰিম, এইবাৰ বঙাইগাঁৱত। আৰু এটা স্পেচিয়েল কেক ৰাখি থৈ দিছিল দেউতা আৰু মায়ে, আৰু আমি চবে ইয়াতে আছোঁ। এইটো হ'ল ৰাহি আৰু দেউতাৰ বাৰ্থডে কেক, দেউতাৰ বাৰ্থডে আছিলে 1 জানুৱাৰীত। ইয়াতে বহুত বস্তু আছে ন, কি কি আছে ইয়াতে? নাইচ, চ' বাৰ্থডে বয় আৰু বাৰ্থডে গাৰ্ল একেলগে কাটিব এতিয়া।
রাহির বার্থডে আপনাদের সবাই জানে 29 ডিসেম্বর আসলে দেউতার 1 জানুয়ারি হ্যাপি নিউ ইয়ার আসলে একেলগে এটা কেক কাটিব সম্বর্ধনা জনাওয়া গামছা খুব গুছাই দিয়ার লগে চিফ গেস্টক ফর্ম দিছিল এই কেক কাটি করব 1 2 3 Happy birthday to you. Happy birthday, Deuta Engrahi. Happy birthday to you. May God bless you both. May God bless you. May God bless you. Happy birthday to you. May না এটা আর কোকা খুয়াই দিছে নানু আইতাক আরো এবার খুয়াই দিয়ে আইতাক ভেরি গুড বার্থডে স্পেশাল লাল চা আর সেমাইয়া এতিয়া মায়ে এই গাড়িখন উলিয়াই দিছে একদম সরু গাড়ি এটি কি দূরত আছে চক এই সরু এখন মোর আসলে একটা সময় মানে খেলেছিল আগতে সেখান দেখি মনত পড়লে এনেকে যে প্যাটার্নবিল আছে এটুকু রাস্তা বনাই লো এই রাস্তার দুখন গাড়ি একেলগে চলাই চলাই রেসিং করো সেইখন গাড়ি আজি রাহিক উলিয়াই দিছে রাহি আকৌ সেইখনের উপর বহিব চেষ্টা করে আসলে রাহি গাড়িত বহিবা বহা চাচন এবার বহাচন বহা বহা গাড়িখানত বহা বহা বহিলে বাবা ধুনু কি কৈছে মানু কোরবার রাতে ডিনার একদম ভয়ঙ্কর হব গেছে তাপটি একদম খতরনাক বস্তু বনাইছে এয়া নহরু পুড়িছে জলকিয়া পুড়িছে বিলাহী পুড়ি আছে কি বনাবা এটা দি বয়েল এগ কারি ওকে এ মজা আর কি দিবা ইয়াতে কণী আর আলু ধুনিয়াকে রোস্ট হয়ে গেছে আর এটা বাকলিব গুছাই আছে আর এই আপনাদের খুন্দনা থাকলে খুন্দনাত করব আমার একচুয়ালি খুন্দনাটো বড় সরু সেই কারণে ইয়াতে মিক্সিতে করে ললো কামটো তো 15 মিনিট পিছত আলুখিনি বয়েল হয়ে গেল এটা ওভারটো তাপটি এটা যেখানে এখানে মারি থাকছিল এখানে কি হয় 2 চামচ পিঠাগুড়ি পানিত গুলি লৈছো এটা এটো দিলে কি হব আরে বাহ কিয়া বাত হে কিয়া বাটা কাটাছো একদম লাস্টত এয়া ধনিয়া কাটি দিছে ফ্রেশ গ্রিন করিয়েন্ডার বেশি কেটে দিছে মজা ইমান ধুনিয়া গোন্ধ আইছে আর এটা মানে গোটাই রেসিপিটা অয়েল ফ্রি হয় হেলদি হয় অসমীয়া রেসিপি জয় আয় অসম